লুৰিণ জ্যোতি গগৈ ডাঙৰীয়াক মই ধিক্কাৰ দিছোঁ, স সন্মানেৰে ধিক্কাৰ দিছোঁ। যিজন ব্যক্তিয়ে কৈ দিছিল ৰাষ্ট্ৰীয়তাবাদৰ লগত কোনোদিনে নাথাকে, ভিডিঅ'বিলাকতো আছেই, ভিডিঅ'বিলাকতো আছেই, ৰাষ্ট্ৰীয়তাবাদৰ লগত কোনোদিনে নাথাকে। ৰাষ্ট্ৰীয়তাবাদী পাৰ্টীৰ লগত তেওঁ সোণা প্ৰতিযোগিতা কৰিলে, তেওঁলোকৰ সমৰ্থনত ইলেকশ্যন খেলিলে। এতিয়া কংগ্ৰেছ ৰাষ্ট্ৰীয়বাদী বা নেশ্যনেল পাৰ্টি কংগ্ৰেছৰ টুইটাৰ হেণ্ডেলত আহে যে তেওঁ লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া কংগ্ৰেছৰ পাৰ্টী। এই কথাৰ প্ৰতিবাদ জনাই আচলতে লুৰিণ জ্যোতি ডাঙৰীয়াই কংগ্ৰেছৰ লগত যি সম্পৰ্ক ছেট কৰিব লাগে আৰু সাহস আছে যদি অকলে ইলেকশ্যন খেলিব লাগে। কংগ্ৰেছত এইটো নতুন কথা নেকি? কংগ্ৰেছত এইটো নতুন, কংগ্ৰেছত এইটো নতুন কথা নহয়। ভূপেন বৰা ডাঙৰীয়াই এখন নিজে কয় মই পইচা কামেই, ভূপেন বৰা ডাঙৰীয়াই কয় মই চান্দা তুলিমেই। গতিকে ভূপেন বৰা নিজে কয় যেতিয়া আৰু মোৰ কিবা উত্তৰ দিব লগা আছে নেকি? ডেইলি কয় মই পইচা খামেই, মই চান্দা তুলিমেই, মই টিকট দি হ'লেও পইচা ল'মেই। গতিকে ভূপেন বৰাই নিজে কয়। গতিকে দুৰ্নীতিপৰায়ণ ব্যক্তি বুলি তেওঁ নিজে স্বীকাৰ কৰাৰ পাছত মোৰ ক'ব লগা বিশেষ একো নাথাকে।